কোভিডৰ পিছত এইটো গান ৰিলিজ কৰিছিলোঁ আৰু সেইকাৰণে এই গানটো শুনাৰ পিছতে কোভিড সোনকালে গৈছে। মোৰ এই গানটোৰ পাছতেই গুচি গৈছিল কোভিড। কোভিডৰ পিছত এইটো গান ৰিলিজ কৰিছিলোঁ আৰু সেইকাৰণে এই গানটো শুনাৰ পিছতে কোভিড সোনকালে গৈছে। বিশ্বজুৰি এতিয়া কোভিডৰ নতুন ভেৰিয়েণ্টৰ আতংক চলি আছে। কোভিডক লৈ ন ন চৰ্চা, তৰ্ক বিতৰ্ক, তাৰ মাজতেই কোভিডক লৈ ধেমেলীয়া মন্তব্য জুবিন গাৰ্গৰ। কোভিডৰ পিছত এইটো গান ৰিলিজ কৰিছিলোঁ আৰু সেইকাৰণে এই গানটো শুনাৰ পিছতে কোভিড সোনকালে গৈছে। চিলা গানটো মুকলিৰ পাছতে দেশৰ পৰা গুচি গৈছিল কোভিড। কোভিডৰ পিছত এইটো গান ৰিলিজ কৰিছিলোঁ আৰু সেইকাৰণে এই গানটো শুনাৰ পিছতে কোভিড সোনকালে গৈছে। সোমবাৰে নিশা মঙলদৈৰ এক সংগীতানুষ্ঠানত অংশ লয় শিল্পীগৰাকীয়ে। অগণন দৰ্শক অনুৰাগীৰ হৰ্ষোল্লাসৰ মাজত পৰিৱেশন কৰে জনপ্ৰিয় গীতসমূহ। আৰু তাৰ মাজতে চিলা শীৰ্ষক গানটো গাবলৈ লৈ এইদৰে ক'লে জুবিন গাৰ্গে। কোভিডৰ পিছত এইটো গান ৰিলিজ কৰিছিলোঁ আৰু সেইকাৰণে এই গানটো শুনাৰ পিছতে কোভিড সোনকালে গৈছে। সততে ব্যতিক্ৰমী আচৰণেৰে ধেমেলীয়া কথাৰে চৰ্চিত হৈ থকা শিল্পীগৰাকীৰ এই মন্তব্যই পুনৰবাৰ তেওঁক আনিছে চৰ্চালৈ। ইফালে একেটা অনুষ্ঠানতে কেইগৰাকীমান দৰ্শকে আকৰ্ষণ কৰিলে সকলোৰে দৃষ্টি। মঞ্চত জুবিন গাৰ্গে অনুষ্ঠান পৰিৱেশন কৰি থকাৰ মাজতে তেওঁলোকে আঁঠুলৈ কৰিলে সেৱা। কোনোবা পাকত মঞ্চটো উঠি গৈ প্ৰিয় শিল্পীগৰাকীক ভৰিত চুই কৰিলে সেৱা। এজনে আকৌ গৈ উচুপিয়েই উঠিল শিল্পীগৰাকীৰ কাষত। অৱশেষত আন কেইজনমানে টানি আজৰিহে মঞ্চৰ পৰা লৈ যায় এই আৱেগিক অনুৰাগীজনক। মঙলদৈৰ পৰা পংকজ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।